এইটো হৈছে আমাৰ ইয়াতে থকা বিচন নালা জান ভৰ্তি হৈ গৈছে পানী আৰু পানীৰ খৰটো বহুত বেছি মানে স্পিডত গৈ আছে পানীবিলাক আৰু এইটো আছিল মূল পথ আছিল এইটো এই পথটো পানীৰে পৰিপূৰ্ণ হৈ গৈছে ভৰ্তি হৈ গৈছে পানীৰ খৰ আছে পহুমৰা নদীৰ বান ভাঙিছে বান ভঙা নাই মানে ভাঙো অৱস্থা হৈছে সেইকাৰণে পানীৰ খৰটো বহুত বেছি হৈছে কালদিয়া নদীৰ পানীও আহিছে ভুটানৰ পানীও এৰি দিছে দলঙৰ এইটো মোৰে এনেকুৱা পানীৰ খৰ The next day. পহুমৰা নদীৰ বান ভাঙি গৈছে সৌফালে নদীখন চাই আহিম সেইফালে আছে নদীখন খোজকাঢ়ি এইখিনি খোজকাঢ়ি গৈ আছোঁ পানী উঠিছে এইখিনিতো পানীত বহুত সোঁত আছে বহুত স্পীডত আহি আছে পানী চাৰিওফালৰ পৰা আহি আছে জেচিপিও হৈ গৈছে এইফালেদি এইখিনিত আৰু সোঁতটো বেছি স্পীডত আহি আছে এইখিনিত পানী কিবাকে পাৰ হ'ব পাৰিলে সেইখিনি এইফালে পানী বৈ গৈ আছে সেইফালৰ পৰা পানী আহি আছে এইফালে বৈ গৈ আছে এইখিনিত আৰু বেছি ফুট আছে পানী এইখন গাড়ী লৈ আহিছে পানী আহি আছে একদম স্পীডত পানী আহি আছে সেইফালৰ পৰা আহি আছে পানী সেইফালৰ পৰা আহি আছে বান ভাঙিছে সেইফালে ভুটানেও পানী এৰি দিছে পুৰিচু বান্ধৰ পানী এৰি দিছে সেইকাৰণে পানীৰ খৰ বহুত বেছি এইখিনিত আৰু বেছি হৈ আছে পানী বেছিকৈ আহি আছে এইফালে কিবা কৈ পাৰ হ'ব পাৰিলে হয় আৰু স্পীড আছে মানে সহায় লৈ যাব খোজে পিছলো আছে ঠাইখিনি এইখিনিত স্পীডটো অলপ বেছি আছে স্পীড আৰু এইখিনিত বহুত বেছি স্পীড আছে পানীত সেইফালে বৈ গৈছে পানীখিনি আৰু সেইফালে আছে নদীটো আছে সেইফালে এইফালৰ পৰা আহিলোঁ বহুত আহি আছে ল'ৰা এতিয়া বলক দলঙৰ ওপৰলৈ যাওঁ দলংখন দেখা পাম পহুমৰা নদী এইটো হৈছে নদীটো আহি পালোঁ নদীত কিন্তু বহুত পানী হৈছে বহুত সোঁত আছে নদীত এনেকুৱা বহুত বেছি স্পীড আছে পানীত
বহুত স্পীডত আহি আছে পানী ভূটানৰ কুৰিচু বান্ধৰ পৰা এৰি দিছে পানী সেয়েহে পানী আৰু বেছি হৈ গৈছে আৰু এইকেইদিনটো বৰষুণ দি আছিল নেৰানেপেৰা বৰষুণ 10 দিন ধৰি আৰু ৰেড এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে সেইকাৰণে আৰু 2-4 দিন ধৰি এনেকৈ বৰষুণ দিয়ে থাকিব তেওঁলোকে সেইফালে যাই আছে সেইফালেও বহুত বেছি পানী হৈছে তো আজিৰ ভিডিঅ'টো এইখিনি সমাপ্ত কৰিছোঁ যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ পানী পানী বানপানী সেইফালৰ পৰা তেওঁলোকে আহি আছে উভতি আহিলোঁ সেইটো এটা ঘৰত পানী সোমাই গৈছে